নমস্কার, মই নাজিৰ আহমেদ। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পুনৰ কেইটামান গুৰুত্বপূৰ্ণ আৰু তাৎপৰ্যপূৰ্ণ কথা ক'লে। এইবাৰ সোণোৱালৰ মুখত লোভ, স্বাৰ্থ আৰু গুৰুগোসাঁই নমনাৰ কথা। সোণোৱালে ক'লে, যিসকল লোক স্বাৰ্থপৰ, যিসকল লোকে কেৱল নিজৰ লাভৰ কথা চিন্তা কৰি থাকে, তেওঁলোক জীৱনত কেতিয়াও শান্তিত থাকিব নোৱাৰে। লোভেই পাপ, পাপেই মৃত্যু। এই মন্তব্য কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ দিবলৈ ওলাইছোঁ আপোনালোকক। গুৰুগোসাঁই নমনা নহ'ব, এই আহ্বান জনাইছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। পুনৰ চিন্তাকৰ্ষক ভাষণ প্ৰদান কৰিছে সৰ্বানন্দ সোণোৱালে। কৈছে, অতিমাত্ৰা লোভীয়া মানুহে বিপদত পৰে। যিবোৰ মানুহে নিজৰ ৰিপু দমন কৰিব নোৱাৰে, সেইসকল লোক বিপদত পৰে। কেৱল নিজৰ স্বাৰ্থৰ বাবে কাম কৰা লোক কেতিয়াও শান্তিত থাকিব নোৱাৰে, তেওঁলোক সদায় অশান্তিত থাকে। এই মন্তব্য সৰ্বানন্দ সোণোৱালৰ। পুনৰ চিন্তাকৰ্ষক ভাষণ আগবঢ়াইছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এইকেইদিন প্ৰায় চৰ্চাত আছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী। কিছুদিন পূৰ্বে তেওঁ মন্তব্য আগবঢ়াইছিল, ৰাজনীতি সন্দৰ্ভত মন্তব্য আগবঢ়াইছিল, আৰু তেওঁ কৈছিল যে ৰাজনীতিক এই পৰ্যায়লৈ নিব নালাগে, যি পৰ্যায়লৈ ৰাজনীতিক লৈ গ'লে সমাজখন ভাগ ভাগ হৈ যায়। এই মন্তব্যৰ পাছতে ব্যাপক চৰ্চা হৈছিল অসমজুৰি, আৰু সকলোৱে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই কথাক আদৰণি জনাইছিল, শলাগ লৈছিল প্ৰাক্তন মুখ্যমন্ত্ৰীৰ কথাত। তাৰ পাছত পুনৰ সৰ্বানন্দ সোণোৱালৰ এই চিন্তাকৰ্ষক ভাষণ, চিন্তাকৰ্ষক মন্তব্য। তেওঁ কৈছে যে লোভীয়া হ'ব নালাগে। যিসকল লোকে অতিমাত্ৰা নিজৰ চিন্তা কৰে, নিজৰ স্বাৰ্থৰ কথা চিন্তা কৰে, যিসকল লোকে গুৰুগোসাঁই নামানে, নীতি নিয়ম নামানে, তেওঁলোক কেতিয়াও শান্তিত থাকিব নোৱাৰে, তেওঁলোক সদায় অশান্তিত থাকে। এই মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে। সোণোৱালে কি কৈছিল সেই মন্তব্য আপোনালোকক প্ৰথমে শুনাই ল'ব বিচাৰিছোঁ। কিয় হয়, যেতিয়া আমি অধিক স্বাৰ্থপৰ হওঁ, লোভেই পাপ, পাপেই মৃত্যু, এই কথাবিলাক ডাকৰ জন্মটো বৰপেটাতে হৈছিল নহয়, ইমান সুন্দৰ কথা কৈ গৈছে নাই। আজিও মই ভাবোঁ যে সঁচা কথা, যিবিলাক মানুহে সমাজত অতিমাত্ৰা লোভীয়া হয়, সি বিপদত পৰে। লোভীয়া বেছিকৈ খালেও অধিক ওজন পেটলৈ বেয়া, নৰিয়াত পৰে, আৰু এটাৰ পাছত আনটোৰ সন্ধানত যেতিয়া গুৰু গোসাঁই নামানি, নীতি নিয়ম নামানি, সমাজৰ মৰ্যাদা, মান সন্মান, স্বাভিমান আওকাণ কৰি যি লোকে নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কেৱল চিন্তা কৰে, কাম কৰে, সেই ব্যক্তি সদায় অশান্তিৰ মাজতেই থাকিব লগা হয়। আৰু অশান্তি কেতিয়া হয়, যেতিয়া আমি অধিক স্বাৰ্থপৰ হওঁ, লোভেই পাপ, পাপেই মৃত্যু, এই কথাবিলাক ডাকৰ জন্মটো বৰপেটাতে হৈছিল নহয়, ইমান সুন্দৰ কথা কৈ গৈছে নাই। আজিও মই ভাবোঁ যে সঁচা কথা, যিবিলাক মানুহে সমাজত অতিমাত্ৰা লোভীয়া হয়, সি বিপদত পৰে। লোভীয়া বেছিকৈ খালেও অধিক ওজন পেটলৈ বেয়া, নৰিয়াত পৰে, আৰু এটাৰ পাছত আনটোৰ সন্ধানত যেতিয়া গুৰু গোসাঁই নামানি, নীতি নিয়ম নামানি, সমাজৰ মৰ্যাদা, মান সন্মান, স্বাভিমান আওকাণ কৰি যি লোকে নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কেৱল চিন্তা কৰে, কাম কৰে, সেই ব্যক্তি সদায় অশান্তিৰ মাজতেই থাকিব লগা হয়। আৰু অশান্তি কেতিয়া হয়, যেতিয়া আমি অধিক স্বাৰ্থপৰ হওঁ, লোভেই পাপ, পাপেই মৃত্যু, এই কথাবিলাক ডাকৰ জন্মটো বৰপেটাতে হৈছিল নহয়, ইমান সুন্দৰ কথা কৈ গৈছে নাই। আজিও মই ভাবোঁ যে সঁচা কথা, যিবিলাক মানুহে সমাজত অতিমাত্ৰা লোভীয়া হয়, সি বিপদত পৰে। লোভীয়া বেছিকৈ খালেও অধিক ভোজন পেটলৈ বেয়া, অধিক ভোজন পেটলৈও বেয়া। যিসকল লোকে সমাজৰ নীতি নিয়ম নামানে, গুৰুগোসাঁই নামানে, কেৱল নিজৰ স্বাৰ্থৰ কথা ভাবে, নিজৰ লাভালাভৰ বাবে কাম কৰে, তেওঁলোক কেতিয়াও শান্তিত থাকিব নোৱাৰে, তেওঁলোক সদায় অশান্তিত থাকে। এই মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে। যোৱা কিছুদিনৰ পৰা প্ৰায়ে এই ধৰণৰ তাৎপৰ্যপূৰ্ণ আৰু আধ্যাত্মিক মন্তব্য দিয়া শুনা গৈছে সৰ্বানন্দ সোণোৱালক। প্ৰায়ে তেওঁ এইদৰেই মন্তব্য কৰিছে। কিন্তু কাক উদ্দেশ্য কৰি এই মন্তব্য কৰিছে, কোন টাৰ্গেট, লোভীয়া কোন, কাৰ কথা কৈছে, কোন স্বাৰ্থপৰ, কোনে কেৱল নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে কাম কৰে, গুৰুগোসাঁই নমনা কোন হৈছে, সেই কথা এতিয়াও কিন্তু জানিব পৰা হোৱা নাই, বা সেই কথা এতিয়াও স্পষ্ট নহয়। কিন্তু যোৱা কেইদিনমান ধৰি, ভালেমান দিন ধৰি, এই ধৰণৰে মন্তব্য শুনা গৈছে সৰ্বানন্দ সোণোৱালৰ মুখৰ পৰা।
কেতিয়াবা তেওঁ কয় যে ৰাজনৈতিক ইমান তললৈ লৈ যাব নালাগে যি ৰাজনীতিয়ে সমাজখন দুভাগ কৰে এনেকুৱা ৰাজনীতি কৰিব লাগে যিখন যি ৰাজনীতিয়ে সমাজখনক ঐক্যবদ্ধ কৰি ৰাখে তেনেকুৱা ৰাজনীতি কৰিব লাগে আনকি এই কথা কবলৈ গৈ যোৱাবাৰৰ যি মন্তব্য আমি আপোনালোকক শুনাইছিলোঁ তেতিয়া সৰ্বানন্দ সোণোৱালে উল্লেখ কৰিছিল যে তেওঁ মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত তেওঁ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামক একাকাৰ কৰি ৰাখিবলৈ বিচাৰিছিল তেতিয়া কোনে এতিয়া পাহাৰ ভৈয়ামক বেলেগ বেলেগ কৰিছে সেয়াও ৰহস্য আৰু তাৰ পাছতে এবাৰ পুনৰ সৰ্বানন্দ সোণোৱালৰ এই মন্তব্য যে স্বাৰ্থপৰ হ'ব নালাগে মানুহ কেৱল নিজৰ কথা চিন্তা কৰিব নালাগে গুৰুগোসাঁই নমনা হ'ব নালাগে নীতি নিয়ম নমনা হ'ব নালাগে তেনেকুৱা মানুহ বিপদত পৰে তেনেকুৱা মানুহ সমস্যাত পৰে কাৰ কথা কৈছে সৰ্বানন্দ সোণোৱালে সেয়া জানিব পৰা হোৱা নাই কিন্তু এইকেইদিন এই ধৰণৰ মন্তব্যৰে সৰ্বানন্দ সোণোৱাল ব্যাপক চৰ্চাত আছে ৰাজ্যত ব্যাপক চৰ্চাত আছে ছ'চিয়েল মিডিয়াতো সোণোৱালে কি কৈছিল সেয়া আকৌ এবাৰ আপোনালোকক শুনাব বিচাৰিছোঁ হয় যেতিয়া আমি অধিক স্বাৰ্থপৰ হওঁ লোভেই পাপ পাপেই মৃত্যু এই কথাবিলাক ডাকৰ জন্মটো বৰপেটাতে হৈছিল নহয় ইমান সুন্দৰ কথা কৈ গৈছে নাই আজিও মই ভাবোঁ যে সঁচা কথা যিবিলাক মানুহে সমাজত অতিমাত্ৰা লোভীয়া হয় সি বিপদত পৰে লোভীয়া বেছিকৈ খালেও অধিক ওজন পেটলৈ বেয়া নৰিয়াত পৰে আৰু এটাৰ পাছত আনটোৰ সন্ধানত যেতিয়া গুৰু গোহাঁই নামানি নীতি নিয়ম নামানি সমাজৰ মৰ্যাদা মান সন্মান স্বাভিমান আওকাণ কৰি যি লোকে নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কেৱল চিন্তা কৰে কাম কৰে সেই ব্যক্তি সদায় অশান্তিৰ মাজতেই থাকিব লগা হয় আৰু অশান্তি কেতিয়া হয় যেতিয়া আমি অধিক স্বাৰ্থপৰ হওঁ লোভেই পাপ পাপেই মৃত্যু এই কথাবিলাক ডাকৰ জন্মটো বৰপেটাতে হৈছিল নহয় ইমান সুন্দৰ কথা কৈ গৈছে নাই আজিও মই ভাবোঁ যে সঁচা কথা যিবিলাক মানুহে সমাজত অতিমাত্ৰা লোভীয়া হয় সি বিপদত পৰে লোভীয়া বেছিকৈ খালেও অধিক ওজন পেটলৈ বেয়া নৰিয়াত পৰে আৰু এটাৰ পাছত আনটোৰ সন্ধানত যেতিয়া গুৰু গোহাঁই নামানি নীতি নিয়ম নামানি সমাজৰ মৰ্যাদা মান সন্মান স্বাভিমান আওকাণ কৰি যি লোকে নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কেৱল চিন্তা কৰে কাম কৰে সেই ব্যক্তি সদায় অশান্তিৰ মাজতেই থাকিব লাগে।